हाय फ्रेंड्स, फोटो खन निश्चय देखी गमे पाइसे मैं आज कि रेसिपी लो आहिसु। हाय, आज मैं लो आहिसु रंगला फुलर पकोड़ा रेसिपी तो एकदम साधारण रेसिपी है किंतु खूब हेल्दी रेसिपी है। ये रंगला फुल तो आमी जोते तोते पाऊं गति के आमी एटु अति टेस्टी और हेल्दी बस्तु एक पकोड़ा बनाए खाब पारो, साहर लगतो खाब पारो, भातर लगतो खाब पारो। किंतु प्रथमे आमी ए फुलखिनि साफा करि लब लागिबो। साउकसुन मैं केनेदरे साफा करिसो, इयार भितरत थाका ए अंखखिनि मैं एकदम बाहिर करि दिसु जते फुलटुर भितरत आमी इपार किपार एकदम मनिब पारा होय जाओ, कारण इयाते बहुत पुक पुरवा थाके आरो एबिलाक आमी भालकय साफा करि लवाटो खुबे जरूरी होय। हेय कारणे मैं एकदम बढ़िया कय फुलखिनि साफा करि लैसु। साउक पुरा इपार किपार आपुनी देखाय पाय गयसे फुलटुर साफा करि लवा होवार पासत आमी इते थुइ लम फुलखिनि भालकय ভালকৈ ধুই লব লাগিব, কাৰণ পোক পৰুৱা কিবা থাকিলে সেইবিলাক গুচাই ল'লে হ'ল। এতিয়া এটা বাটিত মই বেচন লৈছোঁ আৰু তাতে মই কৰ্ণফ্ল'ৰ লৈছোঁ। কৰ্ণফ্ল'ৰটো কিয় লৈছোঁটো গমেই পাইছে, মচমচীয়া হ'বৰ কাৰণে লৈছোঁ। আপোনালোকে চাউলৰ গুড়িও ল'ব পাৰে, মই কৰ্ণফ্ল'ৰ লৈছোঁ। এতিয়া হালধি দিছোঁ আৰু নিমখ দিছোঁ, একদম চিম্পল ৰেচিপি হয়। এতিয়া মই এটা ঘোল বনাই লৈছোঁ, ঘোলটোত বেছি ডাঠো কৰা নাই আৰু পাতলো কৰা নাই। এতিয়া চাওক, মই এই ঘোলত মোৰ ফুলবিলাক এটা দুটা তিনিটা যেনেকুৱা সুবিধা হয় সেনেকুৱা মই লেটিয়াইছোঁ আৰু মই ইফালে তেল গৰম হ'বলৈ দিছোঁ। এতিয়া মই এই লেটিয়াই লোৱা ফুলবিলাক কেৰাহীত দি মই এতিয়া ভাজিম। এয়া মই এটা দিছোঁ, তাৰপাছত দুটা দিম, তাৰপাছত মই তিনিটাও দিম। মুঠতে আপুনি আপোনাৰ সুবিধামতে দিব, কাৰণ ওলোটাওঁতে যাতে একো অসুবিধা নহয় সেইটোৱে চাই ল'ব ভালকৈ। ভালকৈ ফ্ৰাই কৰাৰ পাছত এয়া ৰেডি হৈ গ'ল আমাৰ মচমচীয়া ৰঙলাও ফুলৰ পকৰি। এতিয়া এই পকৰি আপুনি চাহৰ লগতো খাব পাৰে বা গৰম গৰম ভাতৰ লগতো আপুনি খাব পাৰে। যদি মোৰ এই একদম চিম্পল ৰেচিপিটো আপুনি চাই ভাল পাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।